उचिल आप सभी को हमारे चैनल में स्वागत है और मो नाम प्रिया तुम्हारा नाम এজনী আমাৰ ছোৱালী, তাই এতিয়া 8 বছৰ হৈছে। মই আগতেও মাছাজৰ ভিডিঅ' আজি মই এটা মাছাজৰ ভিডিঅ' লৈ আহিম বুলি ভাবিছোঁ। এতিয়া বনাম আৰু ভিডিঅ'টো। তাৰ আগতে কৈ লওঁ কেইটামান কথা। মই মাছাজৰ ভিডিঅ' আগতে 3টা দিছোঁ, আপলোড কৰিছোঁ আৰু এতিয়া আৰু এটা মাছাজৰ ভিডিঅ' বনাম বুলি ভাবিছোঁ। আগৰকেইটাত মৰম দিয়াৰ দৰে আশা কৰিছোঁ যে এইটোতো আপোনালোকৰ পৰা মৰম পাম, সঁহাৰি পাম আৰু আপোনালোকৰো নিশ্চয় ভাল লাগিব আৰু সুবিধাজনক হ'ব। এই এতিয়া 8 বছৰ হৈছে। আগতে দুপৰীয়া শুইছিলে তেনেকুৱা আছিলে, মাজতে শুবলৈ মন নকৰে, আকৌ সন্ধিয়া আমনি কৰে, সন্ধিয়া শুই পেলাই আকৌ ৰাতি 9 বজাত উঠে। তেতিয়াৰ পৰা বহুত দেৰিলৈকে নুশুৱে, 12টা 1টালৈকে, আৰু সেইটো সময় মানে মিলাবলৈ বহুত কষ্ট হয়। তাৰপিছত মই ভাবিলোঁ কি দুপৰীয়া অলপ শুৱাবলৈ চেষ্টা কৰোঁ। দুদিনমান শুৱালোঁ, এইবোৰ নাম গাই গাই, আমাৰ মইনা শুবয়ে, শিয়ালিয়ে নাহিবি ৰাতি, কবিতা, এইবোৰ চব গাই শুৱালোঁ দুদিনমান। হ'লে তাৰপিছত তাই আমাৰে মইনা গাব লোৱাতে আমাৰে বুলি ক'লে গম পাই যে তাইক মই শুৱাব লৈছোঁ। তাই উঠি একদম নাই নাই, কিতাপ পাই নাই, কিতাপ দেখ নাই, ক্লে বনাই নাই, কুচবি মানে যিকোনো মানে কৈ পেলাই তাইৰ মুঠতে নামিব লাগে। সি শুনি আছে, দেখিছেনে? শিয়ালি এ বুলি ক'ব লওঁতে তাই গম পাই যে তাইক শুৱাব লৈছোঁ। তাই মানে নাই উকা নাই, কিতাপ দেখ নাই, ই দেখ নাই, এ চা একদম। তাৰপিছত এতিয়া মানে কৰোণাটো হৈছে, তাৰপিছত অকণমান দিনটো হ'লে অকণ মাইণ্ডটো অলপ ফ্ৰেছ হৈ থাকে, নহ'লে ইটো সিটো অকল ইটো সিটো কৰি থাকিবলৈ মন, টিভি চাবলৈ মন কৰি থাকে আৰু কিমান খেলাম আমনি লাগে কেতিয়াবা। তাৰপিছত এতিয়া মই এটা মাছাজ কৰা পদ্ধতি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছোঁ। আপুনি সেইটো কৰক আৰু বিশ্বাস কৰক যে আপোনাৰ সন্তানো হ'বই। এতিয়া আহক আৰু কথা নকওঁ বেছি, লাইক মই কিদৰে মাছাজ কৰি পেলাই এতিয়া শুৱাম। এতিয়া এইজনী ছোৱালী চাওক, টোপনি চকু এনেকৈ মুঠ খাই যাব তথাপিও নহয়। এতিয়া দেখিছেনে হাঁহি আছে। এতিয়া এক মই মাছাজ কৰি শুৱাম, আপোনালোকে চাই থাকক আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবৰ বাবে এটা কমেণ্ট কৰিব। আৰু আপুনি যদি মোৰ চেনেলত নতুন, প্লিজ ছাবস্ক্রাইব টু মাই চেনেল। তেন্তে ফ্ৰেণ্ডছ আহক আগবাঢ়ো। এইটো প্ৰথম থৈ লওঁ এইগৰাকী, এতিয়া কৰিবলৈ আৰম্ভ কৰিছোঁ। এইটোত এইদৰে অলপ টেপিব, টেপিব নে এনেকৈ হেঁচি হেঁচি দিব অকণমান তাই আৰাম পোৱালে পাবৰ কাৰণে। বাকীখিনি আপুনি চালেই বুজি পাবই।
massage. Massage.